অসমীয়াৰ হিয়াৰামঠু শিল্পী জুবিন গাৰ্গৰ প্ৰতিমূৰ্তিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান চিপাঝাৰৰ ঐতিহাসিক বুঢ়া আঞ্চলিক ৰাস মহোৎসৱত প্ৰেমময় মূৰ্তিৰে শ্ৰীকৃষ্ণৰ ৰাসলীলা উপস্থাপন কৰাৰ লগতে মহাপ্ৰয়াণ হোৱা শিল্পী জুবিন গাৰ্গৰ প্ৰতিমূৰ্তিও এইদৰে সংযোজন কৰিছে ৰাস সমিতিয়ে ৰাসস্থলীত সংযোজন কৰা জুবিন গাৰ্গৰ এনে প্ৰতিমূৰ্তি স্থাপন কৰি প্ৰাণৰ শিল্পীগৰাকীক প্ৰাণৱন্ত কৰাৰ প্ৰয়াস ৰাস সমিতিৰ যেটো তাত উপস্থিত হৈছিলগৈ আমাৰ সাংবাদিক মনোজালী আমি মনোজালীৰ জৰিয়তে কিছু পৰিৱেশ দেখাব বিচাৰিছো হিয়াৰামঠু শিল্পী জুবিন গাৰ্গৰ মহাপ্ৰয়াণৰ পিছত সকলো শোকস্তব্ধ হৈ আছে কিন্তু তাৰ মাজতে দেখিবলৈ পোৱা গৈছে দৰঙৰ বুঢ়া আঞ্চলিক ৰাস মহোৎসৱত প্ৰিয় শিল্পীগৰাকীক জীৱন্ত ৰূপ দিয়াৰ প্ৰয়াস কৰিছে এগৰাকী ব্যক্তিয়ে আৰু তাৰেই এনেধৰণে দৃশ্যমান হৈছে আৰু স্থানীয় লোকে এনেধৰণে জুবিন গাৰ্গৰ যি প্ৰতিমূৰ্তি নিৰ্মাণ কৰা হৈছে এই জুবিন গাৰ্গৰ প্ৰতিমূৰ্তি তেওঁলোকে শ্ৰদ্ধাঞ্জলি অনুষ্ঠান সমাপন কৰিছে তেওঁলোকে সেৱা নিবেদন কৰিছে অবিকল জুবিন গাৰ্গৰ যি মূৰ্তি তেওঁলোকে নিৰ্মাণ কৰিবলৈ সক্ষম হোৱা নাই তাৰ পাছতো তেওঁলোকৰ এনে প্ৰচেষ্টা আচলতে শলাগ ল'বলগীয়া যিহেতু আপোন শিল্পীগৰাকীক হেৰুৱাই সকলো শোকস্তব্ধ হৈ পৰিছে তাৰ মাজতে কথা পাতিবলৈ যত্ন কৰিছোঁ যিহেতু শিল্পী জুবিন গাৰ্গ আমাৰ মাজত নাই কিন্তু তাৰ পাছতো এই বুঢ়া ৰাস অঞ্চলত এনেধৰণে শিল্পীগৰাকীক জীৱন্ত ৰূপ দিয়াৰ প্ৰয়াস কৰিছে হয় এয়া বুঢ়া ৰাসস্থলীৰ এটা ব্যতিক্ৰমী ৰূপ মই দেখিছোঁ যিহেতু আমাৰ প্ৰাণৰ শিল্পী জুবিন দা ঢুকুৱা আজি এমাহ পাৰ হৈ গৈছে আৰু জুবিন দা যে আমাৰ মাজত আছে আমি সকলোৱে জানো আৰু আজি এইবাৰ ৰাসত যিহেতু আমি ভগৱানক আমি যিহেতু শ্ৰীকৃষ্ণৰ লীলা আমি দেখাই আছোঁ প্ৰতিমূৰ্তি হিচাপত কিন্তু আমি আপোনালোকে প্ৰচাৰ কৰি আছে আমিও গম পাইছোঁ জনসাধাৰণে কৈছে যে জুবিন দা এক ভগৱানৰ ৰূপ হিচাপে আহি আমাৰ মাজত উপস্থিত হৈছিলে আমাৰ মাজত তেখেতে আমাৰ সমাজ ব্যৱস্থাত তেখেতে বহুত পৰিৱৰ্তন আনি দিছে আৰু সেই জুবিন দাৰ প্ৰতিমূৰ্তি আজি আমি এই বুঢ়া ৰাসত দেখিছোঁ এই মই ৰাস সমিতিক আপোনাৰ সংবাদ এই চেনেলৰ জৰিয়তে শুভেচ্ছা জনাইছোঁ যে তেখেতসকলে আমাৰ জুবিন দা যাতে সদায় আমাৰ মাজত থাকে অসমীয়া জাতিৰ মাজত থাকে তাৰ যি প্ৰচেষ্টা হয় তাৰ বাবে মই পুনৰবাৰ ধন্যবাদ জনাই ৰাসৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ এনেধৰণে তেওঁলোকে সেৱা নিবেদন আমাক কিছু পৰিৱেশ দেখুৱালে তেওঁক এই মুহূৰ্তত আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ।